Hello friends, আজি আনবক্সিং কৰিম মোৰ ফ্লিপকাৰ্টৰ অৰ্ডাৰটো আৰু এটো আছিল আপোনাৰ চাব পাৰিব কি আছিল বলক দেৰি নকৰি খুলি দিও আৰু কাট যা বেটা লাহে লাহে ওলাব আপোনালোকৰ সন্মুখলৈ এইটো আহি যাব এই ওলাইছে বস্তুটো কি বাৰু বস্তুটো একো নহয় এইটো হল ট্ৰাইপড আপোনাৰ ট্ৰাইপড হয় চাই লওক বস্তুটো এইটো আছিলে ট্ৰাইপড কেনেকুৱা বা ভাল হ'ব লাগে আশা ৰাখিছো থ্যাংক ইউ মই এটি বিচাৰিছিলো এটা ফোন ৰাখা মানে হেৰিটো দিব লাগে দি দিছে মজা আৰু বাকি ভালে হ'ব লাগে আশা কৰিছো মজা আপোনাৰ ইউজ কৰিব এনেকৈ তো আপনার লক আছে লক খুলে দিলে হল একটা বস্তু বেয়া লাগিল এটো বস্তু হইছে মই অর্ডার কৰাতে মেড ইন ইন্ডিয়া আছিল এতে মেড ইন চাইনা দেখা গৈছে এটা অলপ বেয়া লাগি দিলাক মনটো না বস্তুটো বেয়া নাছিল দিও বাৰু জিয়ে নহক কিমান দিব লয় চাই লওঁ এইখিনি নেকি এইখিনি ফ্ৰণ্টৰ ফালে কি হয় আৰু হৈছে ন